গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল মোৰ ইউটিউব চেনেললৈ পুনৰ স্বাগতম লগতে আজি মোৰ মেঘালয়ত সেকেন্ড ডে তো বলক কন্টিনিউ কৰো গুড মৰ্নিং এতিয়া হল 6 AM মই উঠিলো খাৰ পালো কিন্তু হলো এতিয়া মই শুয়ে থাকিম অলপ খুম মানে মই মুখ নুধুৱাকে এনেকৈ ভিডিঅ' এটা ল'ম বুলি ওলাই আহিলো কাৰণ ভাবিলো যে ইয়াতে মৰ্নিং ভাগত 6টা বজাত কি কেনেকুৱা দেখাত হৈ থাকে চাব পাৰে ৱেডাৰটো বৰষুণ কিজানিবা আকৌ আহিবই নেকি ফিলে আহিছে আমি য'ত আছো হোটেলটোৰ মই নাম দেখাবৰ কাৰণে মই ভাবিলো কালিতো দেখুৱা নহ'লে যিহেতু মানে আন্ধাৰ হৈ গ'ল আমাৰ আহি পাওঁতে আমি এইটো হোম ষ্টেটোত আছো দেই হোটেল কৈ পালো আৰু সেইফালে চাব পাৰে আমি য'ত আছো একদম ইকো পাৰ্কটোৰ ওচৰতে আৰু প্লাছ কিবা এটা কেভ আছে এইটো কেভটোলৈকে আমি যাম আজি এইটো কেভটোলৈকে যাম তো একদম আমাৰ হোম ষ্টেটোৰ পৰা ওচৰত হৈ যায় এইখিনি আমি এই দুটা ৰুম বুক কৰিছোঁ একেলগে দুটা কৰিছোঁ বহুত কমফৰ্টেবল পালোঁ দেই থাকি ভালে লাগিছে আৰু সেইফালেও থাকিব পাৰে চাগে মানুহ বেলেগে আহিছে কাৰণ বেলেগ গাড়ীও দেখিছোঁ ওপৰতো দেখিছোঁ এফালেও দেখিছোঁ তো ইমান ভাল লাগিছে দেই কিন্তু ঠাণ্ডা বহুত লাগিছে কাৰণ ইমান বৰষুণৰ বতৰে কৰি আছে ৰাস্তাটো ভাল লাগি আছে ও মা থাকিব নোৱাৰোঁ আৰু ভিতৰত যাওঁগৈ আৰু দেই মই মানে ফেচ মুখ ধোৱাই নাই ব্ৰাছ কৰাই নাই সেইবাবে মই ফেচটো দেখুওৱা নাছিলোঁ তথাপিও মৰ্ণিং টাইমত ফেচটো দেখাই দিলোঁ যিহেতু কাজল চাজল লাগি আছে চাগে বহুত ভাল লাগি আছে ঠাণ্ডা লাগিছে ভিতৰত যাওঁ অলপ টাইম শুম আধা ঘণ্টামান খোৱাৰ পাছত আহে তাৰপিছতহে উঠি পিনে ওলাম আৰু অলপ চাম জেগাবোৰ ওচৰত খোজকাঢ়িব আহোঁতে এটা বস্তু দেখিলোঁ ইয়াৰ বালিবোৰ চাব পাৰে পূৰা শিলৰে ওলাইছে গুফা হেৰি কৰি ইমান চফা চাওক না ইমান ধুনীয়া দেই মৰ্ণিং ভাগত এনেকৈ আমি খোজকাঢ়িব আহিছোঁ ফেমিলি মানে সিহঁতে অলপ আগৰ ফালে আছে বগা বগা চাগে আপোনালোকে অলপ দেখিয়ে আছে ইমানো দেখিব নোৱাৰিব সেয়া মোৰ মাহী কেনেকুৱা লাগিছে মাহী থাকি কেনেকুৱা লাগিলে ভাল লাগিছে নে অঁ মোৰো মানে বহুত ভাল লাগিছে কিন্তু যোৱাকালি কি হ'লে অহা টাইমত অতিপাত বৰষুণ পালোঁ আমি তো সেয়ে ঠাণ্ডা সোমাই গ'লে ৰ'ব অকণমান গ্ৰীণী পৰিৱেশটো আপোনালোককো দেখাই দিওঁ চাব পাৰে সেইবোৰ যে পাহাৰ এনেকুৱা হৈ আছে সঁচাকৈ তাত গৈ যে ফটো উঠিব পালে খুবেই ভাল লাগিব কিন্তু যেতিয়া যিমান ওচৰত গৈ থাকোঁ নহয় পাহাৰবোৰ কিবা নাইকিয়া হৈ গৈ থাকে মই ভাবিছোঁ যে তাতে গ'লেই চাগে পাহাৰটো দেখিম নাই গৈ থকা অৱস্থাতে পাহাৰটো খতমেই হৈ যায় তো সেইকাৰণে ভাবিলোঁ আৰু ইমান দূৰলৈ নাযাওঁ কাৰণ মৰ্ণিং ভাগত অকল পানী খাই কেনে আমি ৰুমৰ পৰা ওলাই আহিছিলোঁ তাৰপাছত এনেকৈ এতিয়া একো খোৱা হোৱা নাই চাহ খাব লাগিব তো এতিয়া গৈ কিনে খাম ভোক লাগিছে প্ৰথমতে পেট পূজা ন তাৰপাছত গৈ পাই ধুনীয়াকৈ আজিৰ দিনটো ঘূৰিম আৰু আজি মেগী খাম ইমান ইচ্ছা গৈ আছে মেগী খাবলৈ দেই কালি খোৱা নহ'লে কাৰণ ৰাতি হৈ গ'ল কাৰণে মেগী বিক্ৰী নকৰিলে আৰু এইফালে এঞ্জেলিনা হাই দিয়া হেল্ল' দোস্ত নেকি চলো এইটো আছিলে নেকি এই বাচ্চাবোৰ টিকলি আমাক দেখি পিনে হাঁহি আছে হাই দিছে হাই দি আছে টিকলুকে আনাদ আশ্ৰম হয় ন এইটো আনাদ আশ্ৰম হয় দেই চেৰাপুঞ্জীৰ চহৰৰ তো ইয়াতে গোটেই বাচ্চাবোৰ আছে নামটো কি আছিলে বা কেতিয়া ভালকে কৈ দিয়া ভালকে চাই আহিছা ন বেনাৰটো 2015ত স্থাপিত হৈছে 4 মাৰ্চত হয় আৰু থাকিব লাগে এনেকৈ এখন ঠাইত থাকিব লাগে ন ভাল লাগে এনেকুৱা দেখিলে লীনাৰ ফূৰ্তি তাই গাইজ ফটো চটো নুঠে দেই তাই ফটোও নুঠে এয়া কি হয় কলো এক হাই বল দো এই কিয়া হোৱা পিছ এনেকুৱা হোম ষ্টেবোৰ আছে আৰু এদিকে আমি যিমান গৈ থাকিম ন অকল হোম ষ্টে দেখাই পাই গৈ থাকিম টিকলু বক্স টাইপ খোজকাঢ়ি আছোঁ বহুত ভাগৰ লাগিছে
आओ जल्दी खाना है भूख लगी है इतना भूख लगी है सुबह को उठ के कुछ भी नहीं खाया था सिर्फ पानी पिया बहुत मतलब वो सुकून है ना ओफ वो सुकून है यहाँ पे খোজ কাঢ়িছোঁ মৰ্ণিং ভাগত এইখিনি টাইমত চাগে গুৱাহাটীত থাকিলে মই শুয়ে নাথাকিলোঁ মানে থাকিলোহেঁতেন চৰি মুখৰ পৰা ভুলকৈ ওলাব গৈছিলে শুয়ে থাকিলোহেঁতেন এইখিনি টাইমলৈকে তো ইয়াতে এইটো টাইমত মই খোজ কাঢ়ি আছোঁ হেল্থৰ কাৰণেও ভাল হৈ যায় দিয়কচোন কিন্তু এলাহ কৰোঁ এই বা মই ভিডিঅ' কৰি কিনে আহি আছোঁ ই মোক চাই আছে কোনে দেখাই আছোঁ ৰ'ব এয়া ৰাম কামুৰি নিদিলে হ'লগৈ দেই হাই টিক টিক কি বগা ইয়াত থাকি থাকি পুৰা বগা হৈ গৈছে এইটো আশ্ৰমটোৰ কথা কৈ আছিলে মাহীয়ে চাব পাৰে আমি ইয়াৰ ওচৰলৈ আহিছোঁ পুৰা ওচৰ পাইছোঁহি Hey guys, আমি আন্টিৰ ঘৰত আছিলোঁ মেছামিজ বজাইও ইয়াতে আছিলোঁ এইটো হোমষ্টেটোত আছিলোঁ যে এইটো অনাৰ হয় ইয়াত আমি মেগী খাম এতিয়া ম'ম' অৰ্ডাৰ দিছোঁ এইটো ভাইটিটো বনাই আছে টেষ্টি 100 হা 7 পিচ 100 পিছত আমি এতিয়া গাইজ 7 চিষ্টাৰ ফল ফালে আহিছোঁ সেইফালে তো ফাৰ্ষ্টতে ভাবিলোঁ নাজাৰা চোৱাতকৈ আগত পেট পূজা কৰি লওঁ সেইকাৰণে মই মেগী আৰু ম'ম' অৰ্ডাৰ দিছোঁ এয়া মোৰ ম'ম' আহি গ'ল এয়া খোৱা এক পিচ খোৱা টেষ্ট কৰাচোন কেনেকুৱা মজানে খাইছে মই খাই লওঁ দেই গাইজ আমাৰ মেগী বনি আছে দেই চব দিছে গাজৰ বিন চব দি দিছে ইয়াত আমাৰ খানা বনি আছে আমি খাম আৰু এতিয়া ফাইনেলি মেগী খাম শ্বিলঙত অহা মানে মেগী খোৱা সেইটোৱে মেইন এয়া মেগী ৰেডি হৈ গ'ল এই ধৰিব বুলি আকৌ এইটো আমাৰ মেগী 50 rupees প্লেট খাম এতিয়া মেচিন গুচি নাযাবা দেখাই নাপাম আৰু গুচি গ'ল চব ফুগি হৈ গ'ল চব ফলটো দেখা নাপাওঁ আৰু ঢাকি ল'লে এইয়া গোটেই ঢাকি ল'লে তুমি ইয়াতে থাকা এইটো কি হয় হাই দিয়া কি খালা ফুচকা খালা আৰু কি খালা এই আছে বেচিষ্টাৰ ৱাটাৰফল ইমান ফক হৈ থাকে সেইকাৰণে ৰখি থাকিব লাগে চাবৰ কাৰণে ইমান ধুনীয়া ধুনীয়া কিউট বেগ দেই दीदी ये कितना करके ये हाँ 900 और ये छोटा वाला ये जो है गोल गोल ये 300 ये 200 मैं भी लूँगा ये 150 100 नहीं होगा 200 नहीं होगा फिक्स
ইমান কিউট কিউট ছাতি এয়া নমস্তে কৰি আছে গাইজ ইক' পাৰ্ক এয়া পানী খাম বাবা ইমান ধুনীয়া মৰম লগা ঘৰটো বনাই ৰাখিছে এয়া কিছু সৌন্দৰ্য দেই মই আগতে পিছে আহিছোঁ নহা নহয় আজিৰ লগত মোৰ 3 টাইম হ'ল এইটো এটা আছে এনেকৈ মৰম লাগে ব্ৰিজ এটা সজাই ৰাখিছে আৰু সেইফালেও অঁ ধুনীয়া ধুনীয়া ইক' পাৰ্ক চলো চলতে হে বহুত কিবা কিবি বস্তু বনালে দেই আগতে তেনেকুৱা নাছিলে এটা সৰুকৈ নাৰ্চাৰীও বনাইছে সেয়া আৰু সেই বাচ্চাবোৰে খেলি আছে এইটো মেচিয়ে খেলি আছে চবেই খেলি আছে এইফালেও মহাবা কোনফালে গুচি গ'ল হা আহিছোঁ পিছে এনেকুৱা শাৰী চাৰী দেখা পালে অদ্ভুত টাইপ লাগিছে হয়নে মই মানে অলপমান ফটো কেইটামান ক্লিক কৰিম বুলি এনেকৈ পিন্ধি ল'লোঁ দেই কিমান আৰু মডাৰ্ণ ড্ৰেছত দেখাই থাকিম কুলু আমি এইফালে আছোঁ পানী গছকিব যাওঁ এয়া নাজানা দেখো কিমান ধুনীয়া নাজানা দেই এনেকৈ বাচ্চাবোৰে বেলেগ এক্টিভিটিছো কৰিব পাৰিব ন বহুত কিবা কিবি আছে ইক' পাৰ্কৰ পৰাই বৈ গৈ আছে ফলকেইটা আৰু সেইটো চাব পাৰে এইখিনি যে পানী পানী অলপ দেখি আছে ন মিহি মিহিকৈ ৰ'বা মই অলপ জুম কৰি দি আছোঁ এইখিনি বাংলাদেশৰে হয় তাতে বাংলাদেশৰ সেইফালে মানে আমি লাষ্ট যোৱাকালি যে গ'লোঁ বৰ্ডাৰটো দেখালোঁ মানে সেইটো এইফালৰ পৰা গৈ আছে আমি এয়া ওলাই দিলোঁ গৈ আছোঁ ৰাস্তাত নিজে দেখিব চাই চাই গৈ থাকিব আৰু কালি ৰাতি হৈ গ'ল সেইবাবে দেখাব নোৱাৰিছিলোঁ ৰাস্তাটো আমি কেনেকৈ আহিলোঁ এইয়া বাইদেউবোৰে আজি ওলাইছে আজি চানডে ন চাৰ্চত গৈ আছে এইটো কি হয় স্কুল স্কুল কালি নাচপতিৰ বস্তুবোৰ মিছ কৰিলোঁ দেই এজোপা গাইজ সময় হৈছে এতিয়া 1 বাজিলে তো এইখন ৰেষ্টুৰেণ্টত সোমাইছোঁ আমি খাবলৈ এতিয়া অলপ দেখুৱাম মহা বাহিৰত খোজকাঢ়ি আছে ইমান ধুনীয়া বাঁহ বেতৰে মানে ডেক'ৰেশ্যন কৰিছে চাইছেনে মাহি অৰ্ডাৰ দিয়া হ'ল কি অৰ্ডাৰ দিলা থালি আপোনালোকে ইয়াতে কেতিয়াবা চহৰলৈ আহিলে সোমাব পাৰিব এইটো ইয়াৰে মেনুখন খাই লওঁ দেই আমাৰ আহি লওক দেখাই আছে কি অৰ্ডাৰ দিলোঁ বহুত ভাল লাগিছে ডেক'ৰেশ্যন সঁচাকৈ বহুত ভাল লাগিছে আমাৰ সেইফালে এনেকৈ এটা হ'ব লাগে ন পূৰা ফটো আৰু ভিডিঅ' বনাব আহিলেহেঁতেন এইয়া এইটো ৰেষ্টুৰেণ্টৰ এইটো থালি আহি গ'ল আৰু এইফালে চুপ আছে আহোঁতে কেফেটোত আহি পালোঁ বহুত কিউট কেফে হয় এইটো ফেমাছ কেফে এইটো ট্ৰেণ্ডিঙত আছে চবতে ভাইৰেল আমি একো নাখাওঁ খাই আহিলোঁ এইমাত্ৰ
জাষ্ট ফটো কাৰণে এয়া নামিছোঁ ৰ'ব, অলপমান ঘৰৰ কাৰণে চব্জি অলপ লৈ যাওঁ বুলি ভাবিলোঁ। ইয়াতে পূৰা বন্ধাকবিবোৰ পূৰা ফ্ৰেছ হৈ আছে। আৰু এইয়া ফুলকবিবোৰ থৈ দিয়া আছে। মই তাকে ল'ব কাৰণে নামো ৰ'ব, অলপ বজাৰখন আপোনালোককো দেখুৱাই দিলোঁ। মহাই কিনিয়ে আছে। এয়া গাইজ, আমি এতিয়া ঘূৰি ঘৰ পোৱা হৈছোঁ আৰু বহুত ভাগৰ লাগিছে। কিবা কথা ক'ব ইচ্ছা নোযোৱা হৈ গ'ল দেই। একেবাৰে একদম অৱস্থা নাই আৰু ঘৰলৈ যাওঁ আৰু বিৰাট ভাগৰ লাগিছে। একদম এদিনৰ জাৰ্ণি, অৱস্থা বেয়া হৈ গৈছে। আৰু এতিয়া মানে কালি এদিন আহিলোঁ, তো যাওঁ আৰু এতিয়া ঘৰলৈ। এয়া আমি আহি বৰাপানী পালোহি। মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব দেই, আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ আহিলোঁ, বাই।